হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক পূজা স্পেচিয়েল চুজিৰ জিলেপি কেনেকৈ ঘৰতে বনাই আপুনি খাব পাৰিব তাকে দেখুৱাবলৈ গৈ আছোঁ। আপুনি বজাৰৰ পৰা কিনি আনিও খাব পাৰে, কিন্তু বজাৰৰ বস্তুতকৈ ঘৰত বনোৱাটো বেছি ভাল হয়। লগতে আপুনি ল'ৰা ছোৱালীকো ভালদৰে দিব পাৰে। তেন্তে আহকচোন চাওঁ চুজিৰ জিলেপি একেবাৰে কম সময়ৰ ভিতৰতে আপুনি কেনেকৈ বনাব পাৰে। ইয়াৰ বাবে মই 1 কাপ চুজি লৈছোঁ আৰু আপুনি যিটো কাপেৰে চুজি জুখিব সেই কাপটোৰে ময়দা 3 ভাগৰ 1 ভাগ ল'ব। 1 কাপৰ 3 ভাগৰ 1 ভাগ মানে আধাতকৈ অকণমান কমকৈ ল'ব। দৈ লৈছোঁ 1/2 কাপ, গোটা দৈটো লৈ ল'ব ইয়াতে। ইয়াৰে পিছতে মই পানীও লৈছোঁ 1/2 কাপ। পানী কেতিয়াবা 1/2 কাপতকৈ অকণমান বেছিও লাগিব পাৰে। ফুড কালাৰ লৈছোঁ সৰু চামুচেৰে 1 চামুচৰ 5-6 ভাগৰ 1 ভাগ মানে অকণমান। আৰু চেনি লৈছোঁ 1.5 কাপ ডাঙৰ কাপেৰে। ইয়াৰে পিছতে মই নেমুৰ ৰস ল'ম 1-2 চামুচ সৰু চামুচেৰে। ৰিফাইন তেল লৈছোঁ 2 কাপ আৰু বেকিং পাউডাৰ লৈছোঁ সৰু চামুচেৰে 1/2 চামুচ। প্ৰথমতে মই ডাঙৰ বাউল এটা লৈ লৈছোঁ আৰু তাত গোটেই চুজিখিনি দি দিছোঁ। একেলগতে ইয়াতে ময়দাখিনিও দি দিব, একেলগতে দৈখিনিও দি দিব। ইয়াৰে পিছতে ফুড কালাৰখিনি দিব, অৰেঞ্জ কালাৰ বা য়েলো কালাৰ যিকোনো হ'ব, বা এইটো নিদিলেও কোনো কথা নাই, অপশ্যনেল হয় মাত্ৰ কালাৰটোৰ কাৰণে। এতিয়া মই পানী অকণমান দি দিছোঁ আৰু গোটেইখিনি মিক্স কৰি লৈছোঁ চামুচেৰে। গোটেই 1/2 কাপ পানী ইয়াতে দি দিছোঁ, ভালদৰে মিক্স কৰি দিছোঁ। যেতিয়া এই গোটেইখিনি ভালদৰে মিক্স হৈ পৰিব তেতিয়া ঢাকনি দি এইখিনি 25-ৰ পৰা 30 মিনিট সময় এনেকুৱাকৈয়ে ৰাখি দিব। এতিয়া মই এটা কেৰাহী গেছৰ ওপৰত দি দিছোঁ আৰু ইয়াতে চেনিখিনি দি দিছোঁ, 1/2 কাপ পানী দি দিছোঁ। 1.5 কাপ চেনিৰ বাবে সেই চেনি জোখা কাপটোৰে মই 1/2 কাপ পানী দিছোঁ। গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব আৰু মিডিয়াম ফ্লেমত এইখিনি 5-6 মিনিটমান সময় মিডিয়াম টু ল' ফ্লেম কৰি এনেকুৱা ধৰণে লৰাই থাকিব। মাজে মাজে আপুনি চেক কৰি থাকিব, চাব এনেকুৱাকৈ ল'লে যেতিয়া 2টা আঙুলিৰ মাজত ল'ব অকণমান চেনিৰ পানীখিনি, তেতিয়া এডাল তাৰৰ দৰে হ'ব লাগিব। এয়া দেখিছে মোৰ এইখিনি হৈ গৈছে 6 মিনিটমানৰ ভিতৰত। তো অফ কৰি দি ইয়াত মই নেমু চেপি দিম। যদি আপুনি বিচাৰে ইয়াতে অকণমান ইলাচি পাউডাৰো দিব পাৰে। পুনৰ মই আন এটা কেৰাহী গেছৰ ওপৰত দি দিছোঁ আৰু যি 2 কাপ মই ৰিফাইন তেল লৈছিলোঁ তেলখিনি একেবাৰে ভালদৰে গৰম হ'বৰ কাৰণে ৰাখি দিছোঁ। 30 মিনিটমান পিছত মই ইয়াতে বেকিং পাউডাৰখিনি দি দিছোঁ আৰু পুনৰ ভালদৰে গোটেইখিনি মিক্স কৰি ল'ব। 1-2 মিনিটমান সময় ভালদৰে মিক্স কৰি ল'ব। এতিয়া এটা বজাৰৰ পৰা আপুনি এনেকুৱা ধৰণৰ পলিথিন লৈ আহিব, বা কেতিয়াবা আপুনি দাইল বা চেনি কিনি আনোতেও এনেকুৱা ধৰণৰ পলিথিন দিয়ে, সেই পলিথিনটো ভালদৰে ধুইও আপুনি ব্যৱহাৰ কৰিব পাৰে। এতিয়া ইয়াৰে ভিতৰত আমি গোটেই বনাই লোৱা মিশ্ৰণখিনি দি দিম। চামুচৰ সহায়ত গোটেইখিনি দি ল'ব ভালদৰে আৰু তাৰপিছত ওপৰফালে ভালদৰে ধুনীয়াকৈ বান্ধি লৈ এটা ছাইড এনেকুৱাকৈ জোঙা কৰি ল'ব। এয়া দেখিছে নহয় মই কেনেকুৱাকৈ কৰিছোঁ। এতিয়া চুৰি বা কেঁচিৰে আপুনি অকণমান সৰুকৈ কাটি ল'ব। এয়া চাওক মই কাটি লৈছোঁ। এতিয়া যেতিয়া তেলখিনি একেবাৰে ভালদৰে গৰম হ'ব তাৰপিছত আপুনি গেছৰ ফ্লেমটো মিডিয়াম টু ল' ৰাখিব আৰু ইয়াতে ধুনীয়াকৈ জিলেপি বনাই ল'ব। এয়া দেখিছে মই কেনেকুৱাকৈ বনাই দিছোঁ। এবাৰতে আপুনি 4-5খনমান দিব পাৰিব। ভালদৰে আপুনি চাই সেই হিচাপত যিমানখন দিব পাৰে সেই হিচাপমতে দি যাব। জিলেপিখিনি এনেকুৱা ধৰণে ৰিফাইন তেলত আপুনি প্ৰথমতে এটা ছাইড 2 মিনিটমানৰ কাৰণে ৰাখি দিব মিডিয়াম টু ল' ফ্লেমত। তাৰপিছত উলট পালট কৰি থাকিব এনেকুৱাকৈ, পুনৰ আনটো ছাইডো দি দিব। যেতিয়া এইখিনি ক্ৰিস্পি হৈ পৰিব তেতিয়া আপুনি এইখিনি ভালদৰে সাৱধানে উঠাই ল'ব তেলৰ পৰা। এতিয়া যিখিনি আমি চেনিৰ চিৰাপ ৰাখিছিলোঁ সেইখিনিত যদি ঠাণ্ডা হৈ গৈছে আপুনি অকণমান গৰম কৰি ল'ব পুনৰ। মাত্ৰ এইখিনি মনত ৰাখিব ঠাণ্ডা হ'ব নালাগে। জিলেপিখিনি বনাই লোৱাৰ পিছত চেনিৰ চিৰাপখিনি তেনেকুৱা ধৰণে দি দিব। 5 মিনিটমান পিছত মই এইখিনি উঠাই লৈছোঁ। ঠিক এনেকুৱা ধৰণে আপুনি আকৌ জিলেপি বনাই ল'ব। প্ৰথমতে গেছৰ ফ্লেমটো মিডিয়াম ৰাখিছোঁ আৰু ইয়াতে পুনৰ আগৰ নিচিনাকৈ মই জিলেপিৰ পাক দি এনেকুৱা ধৰণে বনাই গৈছোঁ।
এয়া দেখিছে নহয় মই কেনেকুৱাকৈ বনাইছোঁ আৰু পুনৰ আপুনি এটা ছাইড অকণমান ক্ৰিস্পি হোৱালৈকে ফ্ৰাই কৰি ল'ব তাৰপিছত ওলোটাই আনটো ছাইডো ফ্ৰাই কৰি ল'ব গেছৰ ফ্লেমটো এবাৰ মিডিয়াম এবাৰ ল' কৰি থাকিব যেতিয়া গোটেইখিনি ধুনীয়াকৈ ক্ৰিস্পি হৈ পৰিব তাৰপিছত আপুনি সাৱধানে উঠাই ল'ব আৰু পুনৰ সেই চেনিৰ চিৰাপখিনি দি দিব আপোনালোকে দেখিলে কিমান কম সময়ৰ ভিতৰতে ইমান ধুনীয়াকৈ ঘৰতে জিলেপি বনোৱা হৈ গ'ল এইবাৰ আপুনিও এনেকুৱাকৈ ঘৰতে জিলেপি বনাই চাবচোন মোৰ যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰিব যদি আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে যিটো বেল আইকন আছে সেইটো এবাৰ ক্লিক কৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ